38 ডিগ্রি টেম্পারেচার এই কোন কোন লসলি সকলক লৈ ওয়েলকাম ব্যাক টু মাই চ্যানেল সকলকে আন্তরিক স্বাগতম জানাইছো নকলে জানিব এটা নতুন ভিডিও লৈ আহিছো আৰু ভিডিওটো আৰম্ভ কৰাৰ আগতে মই কৈছো যে কিছুমান আমি এনে ধৰণৰ কাম আপুনি কৰিছে জিবিলাক এনে ধৰণৰ কাম কৰো যত নেকি কোনো স্বার্থ জড়িত হৈ নাথাকে আমাৰ নিজৰ ব্যক্তিগত স্বার্থ জড়িত হৈ নাথাকে আৰু হে কাম বিলাকৰ যোগেদি অপূৰণত সুখ লাভ কৰিব পৰা যায় আৰু আজি মই এজন ডেকা লৰাই এনে ধৰণৰ কিছুমান কাম কৰিছে বিশেষকৈ এই গৰম বন্ধটোত কি কোন কথাখিনি মই পাছত কম মই তেখেতৰ ওচৰলৈ লৈ যোৱাৰ আগতে মই জনাব বিচাৰিছো আজি ঘৰত আহিছো বেকগ্ৰাউণ্ড দেখিছে ঘৰত আহিছো সেইকাৰণে মই এতিয়া তাৰ ওচৰলৈ ওলাইছো আৰু দেখুন সি কি কৰিছে আৰু এই কামখিনি দেখাৰ পাছত আপোনাৰো তেনেধৰণৰ কাম কৰিবলৈ মন যাব যিসকলে কৰা নাই বা কৰা মন এটা আছে আপোনাৰো কৰিবলৈ মন যাব আৰু যি কি নহওক চেনেলটো যিসকলে ছাবস্ক্ৰাইব কৰা নাই ছাবস্ক্ৰাইব কৰি ল'ব এইফালে হৈছে গোহাঁইবাৰী চাহ বাগিচাৰ লাইন হয় এইটো আহিলোঁ মই এতিয়া এইটো এইফালে হৈ আহিলোঁ এইফালে গোহাঁইবাৰী চাহ বাগিচা হৈ আহিছোঁ আৰু যিটো ফেক্টৰী ফেক্টৰী এইফালে আছে এইখন খেলপথাৰ হয় ইয়াতে পূজাও হয় ৰাস্তা বেয়া কিন্তু এনেধৰণে যাম আৰু কোনোবা কোনোবা বহি আছে এইটো এটা ক্লাব ঘৰ এই ক্লাব ঘৰটোৰ ভিতৰতে কোনোবা এটা আছে এই চুক্তা আছে এই চুক্তাক দেখিলোঁ চুক্তাই কি কৰি আছে মই তাকে চাবলৈ আহিছোঁ38 ডিগ্ৰী টেম্পাৰেচাৰত এই কোন কোন ল'ৰা ছোৱালীসকলক লৈ মই কৈছিলোঁ অলপ আগতে কৈছিলোঁ যে এজন ল'ৰা ছোৱালী যাম এজনে সেইজন আৰু তেখেতৰ মুখেদি শুনিম চুক্তাত আছা হয় আৰু ইমান গৰমত এই ৰুমটোত এই ক্লাব ঘৰত এনেধৰণে বহি ল'ৰা ছোৱালীসকলক সমবেত কৰাৰ উদ্দেশ্য কি আৰু নিশ্চয় কিতাপ পত্ৰ দেখি গম পাইছে পঢ়োৱাবলৈ লৈছে কিন্তু কিয় পঢ়াব লৈছে কেলে পঢ়াব লৈছে মই চুক্তা মুখেৰে শুনিম চুক্তাত আছা আৰু চুক্তাৰ সহধৰ্মিনী নামটো কি আছে যে পল্লৱী খাৰিয়া পল্লৱী খাৰিয়াটো হেৰি কৰা তুমি নাৰ্ছ কৰা ন হয় জিএনএম ক'ত কৰিলো এতিয়া মই স্কুলত আচলতে কৰিছিলো স্কুলত ডক্টৰ আহিছে কেন্দ্ৰীয় মই গোহাঁইবাৰী চাহ বাগিচাৰ এজন ল'ৰা হয় 2012 চনত মই শিক্ষকতা আৰম্ভ কৰিছিলো শিক্ষকতা আৰম্ভ কৰাৰ পাছত কি হ'ল মই যি দেখিলোঁ মানে যেতিয়া আমাৰ গাঁৱৰে হওক বা আমি যেতিয়া বাহিৰৰ অঞ্চলত ওলাই যাওঁ তো আমাৰ ল'ৰা ছোৱালীবিলাক কি হ'ল মানে প্ৰায় পঢ়া লিখাৰ ক্ষেত্ৰত অনগ্ৰসৰ খুব মানে কম সংখ্যক ল'ৰা ছোৱালীয়ে ওলাই যাব পাৰে বা চৰকাৰী চাকৰি হিচাপে প্ৰতিষ্ঠিত হয় সেইকাৰণে মই কি চিন্তা কৰিলোঁ যে ধৰি লওক এতিয়া যিহেতু আমি যেতিয়া ওলাই গৈছোঁ যে আমাৰ নিচিনা ল'ৰা ছোৱালীবিলাক যেতিয়া ওলাই যায় বাহিৰলৈ আমি যখন বহল সমাজ এখন পাওঁ লগতে ভাবিলোঁ সেইকাৰণে আমাৰ মোৰ দৰে মানে ধৰি লওক এই কোন কোন ল'ৰা ছোৱালীকেইটাকো যদি মই যিখিনি জানো যিখিনি জ্ঞান জানো সেইখিনি শিকাব পাৰোঁ সেই শিকাৰ উদ্দেশ্য মই যেতিয়া গৰম বন্ধ এটা হওঁ তেতিয়া মই যিমান পৰা সময় উলিয়াই নিজাববীয়াকৈ আমাৰ বাগিচাৰ ল'ৰা ছোৱালীবিলাক মোৰ ফালৰ পৰা এই শিক্ষা দিবলৈ এটা চেষ্টা কৰোঁ মানে কথা ক'লে হৈ যাব ঠিক আছে মোৰ লগতে ধৰি লওক আমাৰ বাগিচাত যিবিলাক শিক্ষিত ল'ৰা ছোৱালী আছে মেট্ৰিক উত্তীৰ্ণ বা হাই ছেকেণ্ডাৰী উত্তীৰ্ণ বা মানে আপোনাৰ গ্ৰেজুৱেশ্যন কৰা সেই ল'ৰা ছোৱালীবিলাকে আছে মোৰ লগত তেওঁলোকে মোক এই ক্ষেত্ৰত সহায় কৰিব চুক্তাৰ মুখেৰে কথাখিনি আপোনালোকে শুনিলে আৰু আপোনালোকে নিশ্চয় জানে চাহ জনগোষ্ঠী লোকসকল নথকা হ'লে আমি যদি ৰাতিপুৱা চাহকাপ খাওঁ ৰাতিপুৱা আমি চাহকাপ খাব নোৱাৰিলে চাহ জনগোষ্ঠীসকল নথকা হ'লে অসমত আমি চাহকাপ যি শুই উঠিয়ে খাওঁ সেই চাহকাপ কিন্তু আমি কোনেও খাব হয়তো নোৱাৰিলোহেঁতেন যেতিয়া ব্ৰিটিছে নানিলে গতিকে কিন্তু অসমৰ বিভিন্ন জনগোষ্ঠীসকলৰ ভিতৰত অনগ্ৰসৰ আৰু পিছপৰা লোক হৈ আছে এতিয়াও এই চাহ জনগোষ্ঠীসকল কিন্তু সুখৰ খবৰ এই চাহ জনগোষ্ঠীৰ লোকসকলৰ মাজেৰে আমাৰ এই অঞ্চলৰ মাজেৰে চুক্তা আজি ওলাই গৈছে শচীন ওলাই গৈছে শচীনটো ইণ্ডিয়ান আৰ্মিত বি এছ এফত কৰে ইণ্ডিয়ান আৰ্মিত শচীন ভূমিজে কৰে ঠিক তেনেধৰণে আৰু 2-3 জন ওলাই গৈছে কিন্তু আমাক আৰু এনেধৰণে ওলাই অহাৰ লগে লগে গতিকে চুক্তাই যি পদক্ষেপ গ্ৰহণ কৰিছে উঠি অহা ছাত্ৰ ছাত্ৰী চুক্তাই একো নকৰোঁ বুলি কোৱা হ'লে থাকিব পৰা হয় কাৰণ 2 জন চাকৰি বাকৰি আছে 2 জনে একে শিক্ষক হয় কিন্তু চুক্তা ঘৰলৈ আহিছে চুক্তাই এনেধৰণে কামবিলাক কৰিছে আগতেও কৰিছে
কিন্তু আজি ফোন কৰি মই জানিব পাৰিলো সুক্তা ঘৰত আছে এনে ধৰণে সৰু সৰু ল'ৰা ছোৱালীবিলাক গোটাইছো গতিকে মই আহিলো আৰু এই ভিডিঅ'টো এইটো কাৰণে কৰিছো কথা কৈ থকাৰ মাজতে দেখিছে কিমান ঘামিছো কাৰণ 38 ডিগ্ৰী চেলচিয়াছ আজি বেছি হৈছে আৰু সেইকাৰণে মই অনুৰোধ জনাম এনে ধৰণৰ যিবিলাক কাম সুক্তা কৰিছে বা সুক্তাৰ নিচিনা আপোনালোকেও কোনোবাই কৰি আছে এই কথাবিলাক আৰু ফোকাছ হওক আৰু আমাৰ মানুহবিলাক মই ইনক্লুডিং হৈ লৈছো দেই সুক্তাৰ লগত মই নিজে ইনক্লুডিং হৈছো সুক্তা বিভিন্ন আমি কৰি থকা কামবিলাকত সহায় সহযোগিতা কৰি থাকে সেইকাৰণে এনেধৰণৰ কথাবিলাক শ্বেয়াৰ খুব হওক যাতে উঠি অহা আমাৰ কণমানিসকল চাহ জনগোষ্ঠী বুলি নকওঁ আমাৰ দেশৰ ভৱিষ্যত অদূৰৰ ভৱিষ্যতে সু নাগৰিক হওক গতিকে এই ক্ষেত্ৰত আমাৰ গৰম বন্ধত বুলিয়ে নহয় যদি আমি সময় পাওঁ নিস্বাৰ্থভাৱে আমি এনেধৰণে কামবিলাক কৰি যাব পাৰোঁ য'ত নিজেও আত্মসন্তুষ্টি লাভ কৰিব পাৰি হয়নে আত্মসন্তুষ্টি লাভ কৰি তাত ধন টকা পইচাৰে জুখিব নোৱাৰি কেতিয়াও আৰু এনেধৰণৰ চুক্তাত আছা বা এনেধৰণৰ লোক বহুত আমাৰ সমাজত আছে আৰু প্ৰকৃততে চুক্তা টচাকো তোমাকো সমৰ্থন কৰাৰ কাৰণে তুমি সমৰ্থন নকৰাৰ কাৰণে চুক্তা এইখিনি কাম কৰিব নোৱাৰে গতিকে তোমাকো ধন্যবাদ দিছোঁ আৰু আশা কৰিছোঁ আপোনালোকেও নিজৰ নিজৰ অঞ্চল নিজৰ নিজৰ গাঁও নিজৰ নিজৰ সমাজখনৰ কাৰণে এনেধৰণে কৰিবলৈ ওলাই আহক আমি আশাবাদী ভৱিষ্যতে এদিন আজি যেনেধৰণে চুক্তা এনেধৰণৰ পৰিৱেশৰ পৰা ওলাই গৈছে চুক্তা এনেধৰণে একে খেলিছিলে আজি আপুনি যদি চাই এনেধৰণে ইহঁত আছে গোটেই ফিজিকেলটো চাই বা এনেধৰণৰ অৱয়বটো চাই গোটেই অৱয়বটো চাই গম পায় যে কেনেধৰণৰ আমি পৰিৱেশৰ পৰা আহিছোঁ আৰু সেই একে পৰিৱেশৰ পৰা ই ভাই ওলাই আহিছে গতিকেলৈ আজি ওলাই গৈ সি যিটো পজিশ্যনত পাইছে সি পজিশ্যন পায়েই নকৰোঁ বুলি থাকিব পাৰিলে কিন্তু নিজৰ জাতিটোৰ প্ৰতি নিজৰ মানুহখিনিৰ প্ৰতি আৰু যিটো আটাইতকৈ ডাঙৰ কথা মানৱীয় প্ৰমূল্যবোধ যিটো কৰ্তব্যবোধ চুক্তা ফিল কৰি এই কামখিনি কৰিছে মই সেইকাৰণে পুনৰবাৰ অনুৰোধ কৰিছোঁ মোৰ যিসকল বন্ধু আছে আৰু যিসকল শুভাকাংক্ষী আছে আহক সকলোৱে এনেধৰণে ওলাই আহক নিজৰ জাতিটোৰ কাৰণে নিজৰ সমাজৰ মানুহখিনিৰ কাৰণে সদায় বিনামূলীয়া সদায় মই চেষ্টা কৰি যাওঁ যে ধৰি লওক কিঞ্চিত পৰা মোৰ যিমানখিনি জ্ঞান আছে সেইখিনি দিবলৈ চেষ্টা কৰোঁ সদায় চেষ্টা কৰিব আৰু চুক্তাই দেখুৱাইছে বেক চাইডে ইহঁতে থকা এইখিনি ইহঁত ইহঁতক পৰা হৈছে ন মেট্ৰিক পাছ কৰিলে তাই কোন মেট্ৰিক পাছ কৰিছে মেট্ৰিক হাই ছেকেণ্ডেৰী কৰিলে তাইও আছে গতিকে এনেধৰণে ইহঁতো পাইছ তহঁতিও আগবাঢ়িবি এনেধৰণে দেই চুক্তাদা আহিছে চুক্তাদাই কৰিছে হিচাপে ইমান দূৰৰ পৰা বৌ আহিছে সহযোগ কৰিছে আৰু তহঁতিও যি পাৰ মই ঘামিছো বাৰু একো নাই আৰু দেখিছে ফেন নাই কাৰেণ্ট আছে কিন্তু ফেন নাই আৰু পুনৰবাৰ এটা অনুৰোধ কৰিম মই অনুৰোধটো কৰি আছো যদি কোনো শুভাকাংক্ষী লোকে এই ক্ষেত্ৰত আগবঢ়াবলৈ কিবা এটা বিচাৰে এখন মই আজি কৈ থৈ গৈছোঁ এই ভিডিঅ'টোৰ দ্বাৰা মই কৈছোঁ মই চুক্তাৰ হাতত এখন ফেনৰ দাম দি থৈ যাম এখন ফেনৰ দাম দি থৈ যাম এই ক্লাবঘৰত আৰু আপোনালোকেও যদি যেনেধৰণে যি পাৰে যদি সহযোগ বা সহায় কৰিম বুলি ভাবিছে তেতিয়াহ'লে নাম্বাৰটো দিছোঁ 7002226386 এই ফোন নাম্বাৰটোত মোক ফোন কৰিব ফোন কৰিব ধৰিব নোৱাৰিলে হোৱাটছআপ কৰক আনষ্টাচা মই এটা কবিতা আবৃত্তি কৰিব লৈছো কবিতাটোৰ নাম হ'ল উমনি আমাৰ গাঁওখনত শুৱনি আমাৰ গাঁওখনত শুৱনি গছে ভৰা তোমালোকক চানা খাবলৈ মই দিছো আজি এশ টকা দি থৈ দিম দেই যিটো কৈছে এই ভিডিঅ'টো হৈ আছে গতিকে লৈ ফেন এখন হেৰি কৰাৰ ব্যৱস্থা কাৰেণ্টো আছে কাৰেণ্টটো গোটেই ব্যৱস্থা আছে মানে এই মেৰামতি কৰি আছে যে আপোনাৰ অলপ এইবিলাক বস্তু জমা দিছে চুক্তাছৰ পৰা ওলাই আহিছো এতিয়া চুক্তাছৰ পৰা ওলাই আহোঁতে মুখতেই জিন্দা জিন্দা পুঠি মাছ পাইছো এই আমাৰ দাইদেউ বিকিছে কেজি 120 টকা কেজি 120 টকা গতিকে লৈ মই আধা কেজি লৈছো আৰু মাছ আজি খাম ঘৰত থাকি মাছ খাম এইফালৰ পৰা ওলাই আহিলো চুক্তা তাত ক্লাছ কৰি আছে মই ওলাই গুচি আহিলো আৰু যি কি নহওক থেংক ইউ সকলোকে